হয়, মই আজি আপোনালোকক দেখুৱাম গহপুৰৰ এটা আদৰ্শ ভোট কেন্দ্ৰ। এইটো কাৰণে আদৰ্শ, এই ভোট কেন্দ্ৰত প্ৰিজাইডিং বিষয়া আৰু পুলিং বিষয়াসকল সকলো মহিলা। কেমেৰা পাৰ্চন সহযোগী আছে, মই পোনে পোনে তেওঁক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এইখন গহপুৰ ছোৱালী হাইস্কুল আৰু অসমীয়া যি কৃষ্টি, এই যি আদৰণি গেট আছে, এই গেটখনতে আপোনাৰ জাপি গামোচা তেওঁলোকে আদৰিবৰ কাৰণে এনেদৰে ব্যৱস্থা কৰিছে। আৰু প্ৰটোকল যি ক'ভিডৰ প্ৰতি লক্ষ্য ৰাখি, ক'ভিড প্ৰটোকলৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে মাস্ক, চেনিটাইজাৰ ব্যৱস্থা কৰিছে আৰু ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰি এনেদৰে তেওঁলোকে ভোট দিয়াৰ যি ব্যৱস্থা তেওঁলোকে গ্ৰহণ কৰিছে। আৰু পুৱাৰ পৰা আমি টাইমেটৰ দৰ্শকসকলক দেখুৱাই আছোঁ প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰৰ পৰা যি ভোটাৰসকল, এই ভোটাৰসকলে ভোট প্ৰদান কৰি আহিছে। আৰু মোৰ কাষতে এজন ব্যক্তি আছে, মই তেওঁৰ পৰা জানিব বিচাৰিম এই ভোট কেন্দ্ৰটো আদৰ্শ ভোট কেন্দ্ৰ হিচাপে কৈছে কিয় আদৰ্শ ভোট কেন্দ্ৰ হিচাপে এই কেন্দ্ৰটো পৰিগণিত হৈছে। গহপুৰ ছোৱালী হাইস্কুলৰ ইয়াত চাৰিটাকৈ ভোট গ্ৰহণ কেন্দ্ৰ আছে আৰু ইয়াত প্ৰতি বছৰে শান্তিপূৰ্ণভাৱেই ভোট গ্ৰহণ হয় আৰু এইবাৰো দেখা গৈছে শান্তিপূৰ্ণভাৱেই ভোট গ্ৰহণ কাম চলি আছে। সকলো প্ৰিজাইডিং বিষয়া, পুলিং বিষয়া সকলোৱে খুব সুন্দৰকৈ কাম কৰিছে আৰু নিৰাপদে কাম কৰিছে। ধন্যবাদ জনাইছোঁ। মই অকণমান ভিতৰলৈ যাব বিচাৰিছোঁ, কেমেৰা সহযোগীক দেখুৱাবৰ কাৰণে জনাইছোঁ। এইপিনে আপোনাৰ দিয়া হৈছে জিৰণি কক্ষ, তেওঁলোকে যিসকল ভোটদান কৰিব আহিব তেওঁলোকক জিৰণি ল'বৰ বাবে এটি কোঠা নিৰ্মাণ কৰি দিছে। আৰু মাস্ক চেনিটাইজৰ যি ব্যৱস্থা তেওঁলোকে ইয়াত সুন্দৰভাৱে উপস্থাপন কৰিছে। মই পোনে পোনে এগৰাকী আশাকৰ্মী আছে, মই তেওঁৰ পৰা জানিব বিচাৰিম যে আপোনালোকে কেনেধৰণৰ ব্যৱস্থা কৰিছে ইয়াত। আমাৰ ইয়াত মাস্ক আৰু চেনিটাইজাৰ আৰু গ্লভছ সেয়া ব্যৱহাৰ কৰা হৈছে। কেনেকুৱা ধৰণৰ সহায় পাইছে? সহায় পাইছোঁ আৰু ভালেই পাইছোঁ। হয়, নিশ্চয়কৈ ক'ব লাগিব যে সুন্দৰভাৱে ভোটাৰসকলেও তেওঁলোকে ভোটদান সাব্যস্ত কৰিছে আৰু সুন্দৰ সঁহাৰি লাভ কৰিছে। বৰ্তমান মই গহপুৰৰ পৰা এই গহপুৰ ছোৱালী হাইস্কুলৰ আদৰ্শ ভোট কেন্দ্ৰৰ পৰা এটাই বাৰ্তা দিব বিচাৰোঁ যে সকলো ভোটাৰৰ বাবে এই ভোট কেন্দ্ৰটো আদৰ্শ হিচাপে পৰিগণিত হয়।